নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এই নৱৰাত্ৰিৰ সময়ত যদি পায় এনে কিছু সংকেত, তেন্তে বুজিব লাগিব যে দেৱী মাৰ সম্পূৰ্ণ আশীৰ্বাদ আপোনাৰ ওপৰত পৰিছে। গতিকে অধিক জানিবলৈ বাবে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই নৱৰাত্ৰিৰ 9টা দিনত দুৰ্গা মা 9টা ৰূপক পূজা কৰা হৈ থাকে আৰু এই সময়ত যদি পোৱা যায় এনেধৰণৰ কিছু সংকেত, তেন্তে বুজিব লাগিব যে দেৱী মাৰ পূৰ্ণ আশীৰ্বাদ আপোনাৰ ওপৰত পৰিছে, দেৱী মা আপোনাৰ ওপৰত প্ৰসন্ন হৈছে। গতিকে জানো আহক সেই সংকেতবোৰনো কি। ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে, এই নৱৰাত্ৰিৰ সময়ছোৱাত যদি ৰাতিপুৱাই উঠিয়েই কোনো পূজাৰ ঘণ্টা নাইবা শংখৰ ধ্বনি যদি শুনিবলৈ পোৱা যায় তেন্তে ই অত্যন্ত মংগল হয়। ইয়াৰ অৰ্থ এয়ে যে আপোনাৰ ওপৰত দেৱী মা প্ৰসন্ন হৈছে। হয়তো অতি সোনকালৰ ভিতৰতে আপোনাৰ জীৱনলৈ সুখ শান্তিৰ আগমন ঘটিব পাৰে। 2 নম্বৰতে এই নৱৰাত্ৰিৰ সময়ছোৱাত যদি সপোনত ফেঁচাৰ দৰ্শন হয় তেন্তে ই অত্যন্ত মংগল হয়। ইয়াৰ অৰ্থ এয়ে যে আপোনাৰ ওপৰত দেৱী মা প্ৰসন্ন হৈছে। হয়তো সোনকালৰ ভিতৰতে আপুনি কোনো ধন সম্পদ লাভ কৰিব পাৰে, অৰ্থাৎ মা লক্ষ্মীৰ সম্পূৰ্ণ আশীৰ্বাদ আপোনাৰ ওপৰত বৰ্ষিত হৈছে। 3 নম্বৰতে এই নৱৰাত্ৰিৰ সময়ছোৱাত যদি ৰাতিপুৱাই উঠিয়েই নাৰিকল বা পদুম ফুলৰ দৰ্শন হয় তেন্তে জানিব লাগিব যে আপোনাৰ ওপৰত দেৱী মাৰ সম্পূৰ্ণ কৃপা আছে। 4 নম্বৰতে এই নৱৰাত্ৰিৰ সময়ছোৱাত যদি মন্দিৰলৈ গৈ মাক দৰ্শন কৰাৰ পাছত ওলাই আহিয়েই কোনো গৰুৰ দৰ্শন হয় তেন্তে বুজিব লাগিব যে মা আপোনাৰ ওপৰত প্ৰসন্ন হৈছে, কাৰণ হিন্দু ধৰ্মত গৰুক মা হিচাপে পূজা কৰা হৈ থাকে। বিশেষকৈ এই নৱৰাত্ৰিৰ সময়ছোৱাত যদি মন্দিৰৰ পৰা ওলাই আহিয়ে এইদৰে গাই গৰুৰ দৰ্শন হয় তেন্তে ই অত্যন্ত মংগল হয়। 5 নম্বৰতে এই নৱৰাত্ৰিৰ সময়ছোৱাত যদি যাত্ৰাৰ সময়ত সোঁহাতে কোনো বগা সাপ নাইবা সোণালী ৰঙৰ সাপ লগতে বান্দৰৰ দৰ্শন হয় তেন্তে জানিব যে দেৱী মাৰ কৃপা আপোনাৰ ওপৰত বৰ্ষিত হৈছে। এই নৱৰাত্ৰিৰ সময়ছোৱাত এনে দৰ্শন পোৱা অত্যন্ত মংগল হয়।